পিতা পুত্ৰৰ প্ৰণিপাত কৰিব গ্ৰহণ। চিৰঞ্জীৱী ভৱ উঠা বাছা। পিতা প্ৰকৃতিৰ নিয়ম মতে সংসাৰ লীলা নীতে নীতে গৈছে আগুৱাই। তথাপিও পিতা চৰাচৰ জগতৰ সমস্ত জীৱই অধৰ্ম আচৰিছে সৰ্বদা। শুনা শুনা পিতা, কামনা সিক্ত সৌ বিহকি বিহকি গণে বিৰিখৰ তালে পৰি নানা গীত গায়। আৰু শুনা পিতা, পুষ্পৰ ওপৰে শুনা অজস্ৰ ভ্ৰমৰৰ গুঞ্জন প্ৰতিদিন প্ৰতিদিন প্ৰেমৰ সুবাসে দিয়ে ছটিয়াই। আৰু মই অপূৰ্ণ নয়নে মাথো এই সকলোবোৰ কৰিছোঁ দৰ্শন। কিয় পিতা, নাই নেকি প্ৰয়োজন মোৰ ইহ সংসাৰত? নাপাম নেকি বিচাৰি মই জীৱন সংগী? একাত্মভাৱে প্ৰত্যক্ষ কৰিবলৈ তয়ো প্ৰকৃতিৰ এনে বিমোহিত ৰূপ। বাছা মদন, পিতা তোমাক স্বজন কৰাৰ দৃশ্য অতিকে মহান। পিতা সময়ৰ সোঁতত মনুষ্য জাতিৰ মাজত হিংসা বিদ্বেষ আৰু ঘৃণাৰ ভাৱ বৃদ্ধি পাব। হয় পিতা। সৃষ্টি ধৰ্ম স্থবিৰ হৈ পিতা কালৰ গতিক ৰুদ্ধ কৰিব। পিতা আৰু সেই সময়ত তুমি জীৱকুলৰ অন্তৰত প্ৰেম ভাৱ জাগ্ৰত কৰি মই সৃষ্টিৰ কৰ্মত তুমি কৰিবা সহায়। কিন্তু পিতা, অকলে জানো এই কাম কৰাটো সম্ভৱ? সম্ভৱ বাছা, সম্ভৱ। শুনা বাছা, কোৱা পিতা। তোমাৰ সহায়ৰ বাবে বসন্তক নমাই আনিছো এই ধৰাৰ পক্ষলৈ। বসন্তৰ আগমনে প্ৰকৃতি ন ৰূপে উঠিব উঠলি। আৰু বাছা, অপূৰ্ণ হৃদয়ৰ পূৰ্ণতা প্ৰাপ্তিৰ বাবে মোৰ এই সৃষ্টিৰ কন্যা ৰত্ন সন্ধ্যাই ব্যাকুলতাৰে তোমাৰ বাবে কৰিছে অপেক্ষা। বাছা, সন্ধ্যাৰ সময় হ'ব তোমাৰ শুভ পৰিণয়। হে পিতা, কামনা বাসনাহীন ৰক্ষন্তৰত নুঠে যদি বাসনাৰ প্লাৱন, তেন্তে কিবা দৰে স্বধৰ্ম কৰিম পালন। তাৰো অচিৰেই মই কৰিম ব্যৱস্থা। পিতা খন্তেক তুমি অপেক্ষা কৰা বাছা। ভাল ভাল পিতা। সন্ধ্যা সন্ধ্যা সন্ধ্যা, কোন সেই সুন্দৰী ৰমণ যিয়েই মদনৰ বাবে কৰিছে অপেক্ষা? আহা আহা হে সন্ধ্যা, আহা। অপূৰ্ণ নয়নে অকাতৰে বিচাৰিছো মই তোমাৰ দৰ্শন। সন্ধ্যা সন্ধ্যা, আহা প্ৰিয়া, লক্ষ হৃদয় মোৰ অতিকে অস্থিৰ। আহা শ্ৰৱণৰ প্লাৱনে তুমি কৰহি জীপা। বাছা মদন, পিতা পিতা উন্মাদন নামে এই হৰাখন অনুমাদন মই তোমাক কৰিছো অৰ্পণ। দিয়া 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 পিতা, দিয়া। বাছা মদন, পিতা অনুবাদ হৰখন লোচন মোহন শোষণ আৰু মাৰণ, এই পঞ্চহৰ নিবেদিলো তোমাক। দিয়া দিয়া পিতা। শুনা বাছা, পিতা পৃথিৱীৰ সমস্ত জীৱ জগতে নালাগে নাৰায়ণ ৰুদ্ৰ আৰু মোকো যদি এই হৰ তুমি কৰা নিক্ষেপ, তেন্তে এই হৰে বশৱৰ্তী কৰিবতে পিতা। আৰু কিৰত নামেৰে এই তীব্ৰবেগী পক্ষী তোমাৰেই বাহন ৰূপে মই
কৰিছো প্ৰদান মোৰ বাহন ইচ্ছামতে ভ্ৰমিবা তুমি বাহ বাছা মদন পিতা বহুপৰ হ'ল কন্যা সন্ধ্যা কেৰি অহা মই আনন্দৰ মাজে যাওঁ মই সন্ধ্যাৰ পাশে নহ'লে মোৰেই অন্বেষণত আহিব কন্যা এই স্থানে বাছা ভাল ভাল পিতা তুমি সুন্দরী রমণী আহ বিশ্বৰ সমস্ত সৌন্দৰ্য কায়াতে কৰি ধাৰণ মদনৰ সন্মুখত আহি দিছে তৰিখন কোৱা কোৱা দেৱী কোন তুমি কিবা পৰিচয় প্ৰজাপতি তনয়া নাম মোৰ সন্ধ্যা সন্ধ্যা হয় সন্ধ্যা প্ৰকৃতিৰ লীলাভূমিত কৰি বিচৰণ অপূৰ্ণ হৃদয়েৰে কটাইছো জীৱন কি কলা দেৱী হে ব্ৰহ্মানন্দে অপূৰ্ণ হৃদয় তোমাৰ ঠিক মোৰ দৰে তোমাৰ দৰে নুবুজিলো দে শুনা তেন্তে দেৱী ময়ো নৰতনু ধৰি ব্ৰহ্মাদেৱৰ কৃপাত একক হৃদয়েৰে কটাইছো জীৱন গতিকে কোৱা মদনৰ পানী গ্ৰহণ কৰি তুমি কৰিবানে তুমি মোৰ জীৱন ধন্য লোৱা সন্ধ্যা গ্ৰহণ কৰি পানী মদনৰ গ্ৰহণ কৰি পানী মদনৰ আলিংগনে দিয়া তুমি মোক প্ৰেমৰ মধুৰ পৰশ সন্ধ্যা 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 মদনৰ হৃদয়ত খানি উন্মাদনাৰ সমীৰ অকস্মাতে তুমি গলা তৰি মোৰ তৃপ্ত বাসনা হঠাৎ হৈছিল তৃপ্ত ৰবা সন্ধ্যা ময়ো যাম তোমাৰ সংগে অনিমাদন হৰাখন পঞ্চপাশ আৰু এইটো তীব্ৰবেগী কিৰত পক্ষী পিতাই মোকেই দিব্য শক্তি কৰিলে প্ৰদান কিন্তু সঁচাকৈ ইমান শক্তিশালী হয়নে এই পঞ্চবান পৰাভূত কৰিব পাৰিমনে মই শ্ৰীকান্তিজনক কি কৰোঁ মই এফালে সন্ধ্যা আনফালে এই পঞ্চবান অন্তৰৰ কৌতূহলতা মোৰ বাঢ়িছে দুগুণে কি কৰোঁ নাই আজি মই পঞ্চবানৰ কৰিম পৰীক্ষা কিন্তু কাৰ ওপৰত কৰিম পৰীক্ষা কাৰ ওপৰত পিতা যিহেতু পিতাই মোকেই দিব্য শক্তি কৰিলে প্ৰদান গতিকে পিতৃৰ ওপৰতেই পৰীক্ষা কৰা হওক পঞ্চবানৰ বলা কিৰত বলা অলিখিত লভিলো আজি মদনৰ দৰিখন ধন্য হ'ল সন্ধ্যাৰ জীৱন ধন্য হ'ল পিতা সন্ধ্যাৰ জীৱন কিন্তু পিতা কিয় জানো আজি চকুৰ আগত সাক্ষাতে দেখো না অমংগল পিতা কঁপি উঠে বাৰে বাৰে দক্ষিণৰ নয়ন নাজানো পিতা কি বা অমংগল আহে জীৱনলৈ চিন্তা নকৰিবি একক দুৰ্বল মনে স্থান পাইছে মাথো অনাহুত চিন্তা বোলাই বিষাদ দূৰ কৰিবৰ বাবে আমি কিছু কথা কৰোঁগৈ আলোচনা
নিৰ্জন স্থানত আলাপতে মগন পিতা প্ৰাণৰ প্ৰেয়সী মোৰ সন্ধ্যাৰ সমে উত্তম এই স্থানতেই কৰা হওক আজি বানৰ পৰীক্ষা পিতা একে আনন্দকারী অনিল প্রভা বিচিত্র হবাত সঁচাকৈ বিচিত্র হবাত আনে কবিয়ায় হিমহত্রিক তনুত দিবাকর আভাচেন দেশে সতিয়ায় হওয়া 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 বিরিখত বিহগীর মধুর আলাপ বিচিত্র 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 বাংময় দেখিছো চৌপাশে হে পিতা নকৰিবা চিন্তা তুমি কুসুম খচ্চিত অনুমাদনে জুৰি তুমি দিয়া হৰখন পুষ্পধন ঘৰ পৰীক্ষাৰ হেতু প্ৰহাৰিলো মই কি ক'লা দেৱ যি বানে দগ্ধ কৰে জিতেন্দ্ৰজনক সেই বান প্ৰসাৰিলা তুমি মোৰ পিতৃৰ দেশত নহ'বনে নহ'বনে ক'লো এইটো পিতৃৰ জগ হে সন্ধ্যা দেৱ নকৰিবা চিন্তা তুমি সত্যতা পৰীক্ষা মাথো এয়া পিতৃবাক্য দেৱ আৰু হয় যদি কিবা অথন্তৰ নকৰিবনে বাৰু পিতাই ক্ষমা নিজ পুত্ৰ বুলি নিজৰ এয়া চোৱা পুনৰবাৰ উন্মাদনে চুৰি মোহন বান পিতৃৰ দেহলৈ মই কৰিছো নিক্ষেপ পৰীক্ষা হওক আজি দিব্য শক্তি মদন পিতা এয়া তই কাম কৰি পাছা মদন পহাৰি মোহন বানে মৰিতে হলৈ অলক্ষিতে মোৰ কম্ভাৱ কৰিলি জাগ্ৰত ইমান সুন্দৰ এই প্ৰকৃতিৰ ৰূপে অগণন পুষ্প ফুলি উঠে হঠাৎ হওয়া দিবাকৰ লুপ্ত আজি গগন মধ্যত চন্দ্ৰমাৰ কিৰণে জ্যোতিৰ্ময় চৌপা পিতা মন্দাকিনীৰ মাজেৰে তৰি তৰংগ বিশাল লাস্যময়ী গতিৰে গৈছে আগুৱাই পিতা কোন তুমি দীপ্লিপ কন্যা সুন্দৰী পিতা জ্ঞাননেত্ৰ খুলিছো একেবাৰ সন্মুখত কন্যাময় সন্ধ্যা তনয়া তোমাৰ সন্ধ্যা পিতা সন্ধ্যা আলোক ছায়াৰ সেই চন্দ্ৰময় মোহিনী নোহোৱা কন্যা তুমি সেই অভগাৰ পিতা অন্তৰত উঠিছে আজি প্ৰেমৰ জোৱাৰ আহে সুন্দৰী প্ৰিয়া পিতা তোমাৰ প্ৰেমস্পৰ্শে চেপাল কৰক মোৰ এই শুষ্ক হৃদয় নকৰিবা তেনে বাক্য উচ্চাৰণ নকৰিবা পিতা তুমি তেনে বাক্য উচ্চাৰণ লজ্জিত হ'ব
নিন্দাবাদ উচ্চাৰিব হবে তোমাৰ নামত আহ! কন্যাৰ সমে কৰি মধু আলিংগন নাহাৰিবা কলংক পিতা পিতৃৰ নামত বুজাব আৰু মোক একো গীতৰ বচন অন্তৰে অন্তৰে বিচাৰে মাথো কেৱল তোমাক আহ নাই পিতা আহে সুন্দৰী প্ৰিয়া নাই নাই পিতা অযথা তুমি নকৰা পলম নাই পিতা আহে সুন্দৰী প্ৰিয়া অযথা তুমি নকৰা পলম পিতা কৰিছো অনুৰোধ সন্মুখত কন্যা মই আৰাধ্য তুমি নকৰিবা নকৰিবা ওচৰতে পাপময় বচন লজ্জিত হ'ব সাধুৰ সমাজ কাললৈ দুৰ্যোগ নাৰাখিবা তুমি আহে সুন্দৰী কন্যা অযথা তুমি নকৰা পলম আহে সুন্দৰী কন্যা অযথা তুমি নকৰা প্রজাপতি একটি দৃশ্যময় করিল দর্শন হেরুয়াই সীতাকে জ্ঞান নিজ কন্যার দেহলৈ পাপ ভাবে কৰিছে দৰ্শন চোৱা হে জগত বাকী কেনে ঘৃণিত কাৰ্যত লিপ্ত হলে স্বয়ং প্ৰজাপতি ধিক্কাৰ তব জিতেন্দ্ৰীয় ব্ৰতে কামনাৰে সিক্ত তুমি কন্যাৰ প্ৰতি কোন তই কিয় মোৰ শুভকাৰ্যত তই ঘটাই ছবিখিনি প্ৰজাপতি তুৰন্তে এই সুন্দৰী কন্যাৰ বাবে অন্য কাৰোৰে সাক্ষাৎ মই নকৰো কামনা প্ৰজাপতি দগ্ধ হৈ কামনাৰ তীব্ৰতা বানলে ৰুদ্ৰকো চিনিবলৈ তুমি কৰিছ স্বীকাৰ যোৱা সন্ধ্যা তুমি অনুৰোধ লোৱাগৈ আশ্ৰয় ভাল মহাদেৱ